Bhaskar. এটা গুরুত্বপূর্ণ খবর হতে স্টুডিওত মই ভাস্কর হয়কিয়া কোভিডৰ ক্ষেত্ৰত কিছু নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে এতিয়া স্বাস্থ্য বিভাগে কিয়নো আপুনি যদি এতিয়া কোভিডত আক্ৰান্ত হয় 5 দিন পাছতে আপোনাক পৰীক্ষা অবিহনে আপোনাৰ যি পৰীক্ষা আছে কোভিডৰ সেই পৰীক্ষা অবিহনে আপোনাক হস্পিটেলৰ পৰা ৰিলিজ দিয়া হ'ব আৰু দুদিন আপুনি হোম আইছোলেচনত থাকিব লাগিব এইসমূহ কেতবোৰ কিছু নীতি নিৰ্দেশনা জাৰি কৰিছে এতিয়া স্বাস্থ্য বিভাগৰ তৰফৰ পৰা 5 দিনত ৰিলিজ দিয়া হ'ব কোভিড আক্ৰান্ত লোকক জনাছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ কোভিড টেষ্ট অবিহনে হস্পিটেলৰ পৰা দিয়া হ'ব ৰিলিজ আৰু চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়াৰ পাছত দুদিন থাকিব লাগিব হোম আইছোলেচন আৰু কোভিড চিকিৎসাৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা আৰু অন্য ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰতো নিৰ্দেশনা স্বাস্থ্য বিভাগৰ কোভিড টেষ্টৰ নামত পলম হ'ব নোৱাৰিব আন চিকিৎসা আৰু শেহতীয়াভাৱে আই চি এম আৰে প্ৰকাশ কৰিছে সংশোধিত ৰূপত কোভিডৰ নতুন গাইডলাইন কিছু নতুন গাইডলাইন প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে স্বাস্থ্য বিভাগৰ আই চি এম আৰে প্ৰকাশ কৰিছে এই নতুন গাইডলাইনসমূহ আৰু সেই গাইডলাইন মৰ্মে 5 দিনত ৰিলিজ দিয়া হ'ব কোভিড আক্ৰান্ত লোকক জনাইছো এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ জনাব বিচাৰিছো 5 দিনৰ ৰিলিজ দিয়া হ'ব কোভিড আক্ৰান্ত লোকক আৰু কোভিড টেষ্ট অবিহনে হস্পিটেলৰ পৰা দিয়া হ'ব ৰিলিজ আৰু চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়াৰ পাছত দুদিন থাকিব লাগিব হোম আইছোলেচনত কোভিড চিকিৎসাৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে গুৰুত্বপূৰ্ণ নিৰ্দেশনা অন্য ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰতো একেই নিৰ্দেশনা স্বাস্থ্য বিভাগৰ আৰু কোভিড টেষ্টৰ নামত কিন্তু পলম হ'ব নোৱাৰিব আন চিকিৎসাসমূহ যিহেতু যিকোনো চিকিৎসা কৰাৰ ক্ষেত্ৰতে এতিয়া কোভিড টেষ্ট কৰাটো বাধ্যতামূলক কিন্তু তাৰ অজুহাত লৈ যি মূল চিকিৎসাৰ বাবে আপুনি হস্পিটেললৈ গৈছিলে সেই চিকিৎসা কিন্তু পলম হ'ব নোৱাৰিব আই চি এম আৰে প্ৰকাশ কৰিছে এই নতুন নীতি নিৰ্দেশনা সংশোধিত ৰূপত কোভিডৰ নতুন গাইডলাইন প্ৰকাশ কৰিছে আই চি এম আৰে দেখিবলৈ পোৱা গৈছে ৰাজ্যত কোভিড যি পৰিস্থিতি উদ্বেগজনক হৈ পৰিছে ৰাজ্যৰ কোভিড পৰিস্থিতি আৰু তাৰ ফলতে এতিয়া কিছু নতুন নীতি নিৰ্দেশনা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে প্ৰশাসনিকভাৱে কিছু নতুন নীতি নিৰ্দেশনা প্ৰকাশ কৰিছে গত কেইটা দিনত যিহেতু এতিয়াও যি নতুন এছ অ' পি সেই এছ অ' পি এতিয়াও লাগু হৈ আছে ৰাজ্যত আৰু তাৰ পাছতে স্বাস্থ্যজনিত কিছু নতুন গাইডলাইন এবাৰ প্ৰকাশ কৰিছে আই চি এম আৰে আমি সবিস্তাৰে আপোনালোকক গ্ৰাফিক্স প্লেটৰ জৰিয়তে জনাই আছো সমূহ তথ্য পুনৰবাৰ জনাই আছো আই চি এম আৰে প্ৰকাশ কৰা নতুন গাইডলাইনৰ সেই তথ্যসমূহ 5 দিনত ৰিলিজ দিয়া হ'ব কোভিড আক্ৰান্ত লোকক কোভিড টেষ্ট অবিহনে হস্পিটেলৰ পৰা দিয়া হ'ব ৰিলিজ চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়াৰ পাছত দুদিন থাকিব লাগিব হোম আইছোলেচনত আৰু কোভিড চিকিৎসাৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে গুৰুত্বপূৰ্ণ নিৰ্দেশনা অন্য ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত নিৰ্দেশনা স্বাস্থ্য বিভাগৰ মানে কোভিড টেষ্টৰ নামত পলম হ'ব নোৱাৰিব আন চিকিৎসা আৰু অতি শেহতীয়াভাৱে এই তথ্যসমূহ আই চি এম আৰে সংশোধিত ৰূপত গাইডলাইন ৰূপত প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে কোভিড টেষ্টৰ নামত আপুনি যি হাৰাশাস্তি ভুগি আহিছিলে এতিয়া যেন তাৰ পৰা হ'লেও কিছু উপশম হ'ব সাধাৰণ জনতা স্বাস্থ্যজনিত যিসমূহ আপোনাৰ কাম আছিলে সেইসমূহ এতিয়া অতি সোনকালে হোৱাৰ সম্ভাৱনা প্ৰকট কৰিছে এই নতুন নীতি নিৰ্দেশনাৰ মতে ৰাজ্যত যি কোভিডৰ উদ্বেগজনক পৰিস্থিতি তাৰ পাছতে এতিয়া এই ধৰণৰ নীতি নিৰ্দেশনা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে জনাই আছো এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ জনাব বিচাৰিছো ঈশান নিউজৰ দৰ্শকসকলক 5 দিনত ৰিলিজ দিয়া হ'ব কোভিড আক্ৰান্ত লোকক আৰু কোভিড টেষ্ট অবিহনে হস্পিটেলৰ পৰা দিয়া হ'ব ৰিলিজ চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়াৰ পাছত দুদিন থাকিব লাগিব হোম আইছোলেচনত চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়াৰ পাছত দুদিন থাকিব লাগিব হোম আইছোলেচনত কোভিড চিকিৎসাৰ ক্ষেত্ৰত স্বাস্থ্য বিভাগে প্ৰকাশ কৰিছে এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা অন্য ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰতো নিৰ্দেশনা স্বাস্থ্য বিভাগৰ কোভিড টেষ্টৰ নামত পলম হ'ব নোৱাৰিব আন চিকিৎসা শেহতীয়াভাৱে আই চি এম আৰে প্ৰকাশ কৰিছে সংশোধিত ৰূপত কোভিডৰ নতুন গাইডলাইন